বৰষুণ দি দিছে পুৰা বৰষুণ দিছে আমাৰ মৃদুলে ৰিল বনাই ল'লে ৰিল বনাইছে ৰিল নেকি ৰিল দিগদাৰ হৈছে আৰু এখন দলং আছিলে মজা ইয়াত নিজৰা দেখিলে আৰু ৰাস্তা দেখিছে নাই বৰষুণ দিছে গোটেই তিতি গৈছোঁ ভিজি গৈছোঁ আগত ক'ৰবাত ৰখি ল'ব লাগিব চাৰ্জো নাই চাৰ্জ কৰিব আৰু এইখন ব্ৰিজ বনাই আছে এইফালে তলৰি পানী আৰু এইফালে পাহাৰ কাটি আছে জিপচি আছে খাতৰা ৰাস্তাত আহি গ'লোঁ স্কুটি উঠিব নাই সন্দেহে হৈ গৈছে মাই গড স্কুটি যেন তেনে টানিছে আৰু দুটা বহুত দিগদাৰ হয় ইয়াতে খাপ খাইবি বৰষুণ দি দিলে নহয় কি কওঁ সোমা নেকি ক'ত যাবি আৰু বৰষুণ দি আছিলে সেয়াত ৰখিলোঁ ইয়াত খেল হৈ আছে বহুত এইবিলাক কিবা গুটি এনেকৈ মাৰে লুডু নিচিনাকৈ লয় মানে যি নম্বৰ ওলাই ফুটে তাত পইচা লগাই পাই যায় খেল আৰু আকৌ ৰ'দে দি দিলে এইফালে বৰষুণ আহিছে হাই চাইডে বৰষুণ দি আছে তাত জেগা তাক অলপ খোজকাঢ়ি দিলোঁ মৃদুলক এইবিলাক চব খহি গৈছে এইবোৰ ভালকৈ বনোৱা নাই সেইফালে মেঘ গাজিছে পুৰা বৰষুণ দিছে এইফালে আল্টিমেট ভিউ এটা আপোনালোকক দেখোঁ চব তামোল গছ বাগান তামোল গছ প্লেন ৰাইজ গোটেই খহি আছে এইবিলাক বেছি দিন হোৱা নাই এইবিলাক খহা এইবিলাক খহি স্কুটিত জোৰটো চিচিটো কম নাই 110 চিচিহে এইবিলাক জোৰটো বেছি পৰে এফালৰ পৰা জোৰটো আহি থাকে নাই সেইকাৰণে পুৰা যাব আৰু এইডোখৰ পৰা অকণমান বনাই থৈছে ধুনীয়াকৈ সমান জেগা নাপায় আৰু ওখ চাপৰ এনেকুৱা বেছি ওখহে পাব এইবিলাক ৰাস্তা বনোৱা দিন হ'ল এইবিলাক ঘাঁহনিয়ে ধৰি গ'লে এইডোখৰ গোটেই লেণ্ডশ্লাইড গোটেই এইবিলাক খহি আছে দেখিছে নাই কেনেকৈ খহি আছে এখন দোকান এনেকুৱাকৈ উঠি আহিছোঁ না আৰু এফালৰ পৰা ৰাস্তা বনোৱা নাই এতিয়া অলপ আগৰ পৰা গৈ আপোনালোকক ভিউ দেখাম তাৰপিছত ঘূৰি আহিম এইফালে দেখোন খহিছে গোটেই ৰাস্তা খাতৰা ৰাস্তা অ' মাই গড গোটেই অকল খহিয়ে থাকে